Morigaon Polatok Koitir Mritode Hutar, Aji Udhar Hoise Abdul Rosidor Mritode, Tinidin Purbe Morigaon Karagar Pura Polaisil Abdul Rosidor, Lahori Khator Dewagurir Ekhon Bilot Udhar Hoise Mritode Tu, Arokhir Obhijanor Uman Pai Bilot Jopiyesil Rosidor, Arokhe Panir Pura Udhar Korise Mritode Tu, Bortomano Polatok An Sarita Hajoti, Ami Punarbar Dorkholok Jonaisu Morigaon Karagar Pura Hajoti Polayan Sandarbhot Eta Big Update Ahise, Morigaon Polatok Koitir Mritode Hutar Hoise. আজি উদ্ধার হৈছে আব্দুল রশিদৰ মৃতদেহ তিনিদিন পূৰ্বে মৰিগাঁও কাৰাগাৰৰ পৰা আব্দুল রশিদে পলায়ন কৰিছিল আনসারী সহযোগীৰ হৈতে লাহৰী খাটৰ দেৱাগুৰিৰ এখন বিলত ইতিমধ্যে মৃতদেহটো উদ্ধাৰ কৰা হৈছে আৰক্ষীৰ অভিযানৰ উমান পাই বিলত জপিয়েছিল রশিদে আৰক্ষী পানীৰ পৰা উদ্ধাৰ কৰিছে ইতিমধ্যে মৃতদেহটো হবিখেক জানিবৰ বাবে ফোন লাইন যোগে সংযুক্ত হৈছো মানবেন্দ্ৰ দেৱনাথ আমাৰ হৈতে আছে মানবেন্দ্ৰ দেৱনাথ হবিখেক আপোনাৰ পৰা জানিব বিচাৰিছো হয় এটা কথা কব লাগিব যে এই মুহূৰ্তত এটা খবৰ যেহেতু দেখা গৈছে যে যিজন পলাতক পলাইছিল জিলা কাৰাগাৰৰ পৰা সেই হল আব্দুল ৰশিদ বইলাক বইলাক আজি দুই তিনদিন ধৰি বোলে সেই যিহেতু তেওঁ লাহৰী ঘাটৰ দেয়াগুৰিতে ঘৰ আৰু তেওঁ দেয়াগুৰিৰ যি ঘৰ আছে সেই ঘৰৰ কিছু নিলগতে এখন বিল আছে আৰু সেই বিলৰ কাষত বিলৰ আশে পাশে তেওঁ আত্মগোপন কৰি থকা বুলি মৰিগাঁও আৰক্ষী হাতত এটা খবৰ আছিল আৰু তাৰ খবৰ ভিত্তিতে মৰিগাঁও আৰক্ষীয়ে আজি দুদিন ধৰি সেই যি আব্দুল রশিদ উরফে ব্রয়লারক বিচারি বিলৰ চাৰিওকাষে ঘেৰাও কৰি ৰাখিছিল আৰু অভিযান চলাইছিল আৰু তাৰ পিছতে দেখা গ'ল যে এই অভিযানৰ চলাই থকাৰ সময়তে এক খবৰ আহিছে যে দেয়াগুৰি বিলত সেই আৰক্ষীৰ পৰা হাত সাৰি পলাবৰ বাবে চেষ্টা কৰোঁতে হয়তো পানীত জঁপিয়াই দিছিল হয়তো সেই তাৰ ফলত তেওঁৰ মৃত্যু হোৱা বুলি ইতিমধ্যে সন্দেহ কৰাইছে আৰু সেই যি মৃতদেহটো সেই মৃতদেহটো ইতিমধ্যে জানিব পৰা মতে যে সন্দেহ কৰিছে এই আব্দুল রশিদ উৰফে ব্ৰয়লাৰৰ মৃতদেহ হ'ব বুলি সন্দেহ কৰিছে আৰক্ষীয়ে আৰু অধিক তদন্ত ইতিমধ্যে অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু দেখা গৈছে যে যিহেতু পাঁচজন কয়দী ইয়াৰ পৰা মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিছিল আৰু সেই পাঁচজনৰে এজন আছিলে সেই আব্দুল ৰশিদ তেওঁ ঘৰ দেয়াগুৰি আৰু দেয়াগুৰিৰ কাষতে এখন নীল কিছু তেওঁ ঘৰ বা নীলগত বিল এখন আছে পুনৰবাৰ আমি কৈছোঁ সেই বিলখনতে তেওঁ আশে পাশে তেওঁ লুকাই থকা বুলি ইতিমধ্যে আৰক্ষীয়ে খবৰ পাইছিল আৰু সেই খবৰ ভিত্তিতে এইদৰে অভিযান চলাই আছিলে দুই তিনিদিন ধৰি পেলাই তাতে অভিযান চলাই আছিলে আৰু তাৰপিছতে এতিয়া গম পোৱা গৈছে যে এটা মৃতদেহ উদ্ধাৰ হৈছে সেই বিলখনত আৰু সেই বিলখনত যিটো মৃতদেহ উদ্ধাৰ হৈছে সেই মৃতদেহটো সন্দেহ কৰা হৈছে যে আব্দুল ৰশিদৰ বুলি হয় মানবেন্দ্ৰ দেৱনাথ ইতিমধ্যে আব্দুল ৰশিদৰ বুলি মৃতদেহটো সন্দেহ কৰা হৈছে কিন্তু আন চাৰিজন হাজতি বৰ্তমানো পলাতক আছে তেওঁলোকৰ কিবা সন্ধান আৰক্ষীয়ে লাভ কৰিছে নেকি আৰু বাকী যিকেইজন চাৰিজন হাজতি ইয়াৰ পৰা পলায়ন কৰিছিলে জিলা কাৰাগাৰৰ পৰা তেওঁলোকৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে মৰিগাঁও আৰক্ষীয়ে কিন্তু দেখা গৈছে যে কিন্তু এই মুহূৰ্তলৈ সেই বাকী চাৰিজনৰ কোনো সন্ধান এতিয়ালৈ পোৱা নাই কাৰণ বহু বিভিন্ন লোকে যি অভিযোগ সন্দেহ কৰিছে যে তেওঁলোক হয়তো মৰিগাঁও বাকীকেইজন মৰিগাঁও জিলাত বা অসমত নাই বেলেগ স্থানলৈ হয়তো পলাই যোৱাৰ সম্ভাৱনা আছে আৰু আৰক্ষীয়ে তেনেদৰে যি ধৰণে অভিযান চলাব লাগে য'তে নাথাকক মুঠতে তেওঁলোকৰ বিৰুদ্ধে অভিযান চলাই তেওঁলোকক উদ্ধাৰ ধৰাৰ যি ব্যৱস্থা সেই ব্যৱস্থা কৰাৰ উঠি পৰি লাগিছে মৰিগাঁও আৰক্ষী দেৱনাথ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি শেহতীয়া তথ্য জনোৱাৰ বাবে আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পাঁচ হাজতিয়ে পলায়ন কৰা সন্দৰ্ভত এটা বিগ আপডেট আমি আপোনালোকক ইতিমধ্যে জনাইছো মৰিগাঁওত পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ হৈছে আজি উদ্ধাৰ হৈছে আব্দুল ৰশিদ নামৰ পলায়ন কৰা হাজতিৰ মৃতদেহ তিনিদিন পূৰ্বে মৰিগাঁওৰ কাৰাগাৰৰ পৰা পলাইছিল আব্দুল ৰশিদে লাহৰী ঘাটৰ দেৱাগুৰিৰ এখন বিলত উদ্ধাৰ হৈছে মৃতদেহটো আৰক্ষীৰ অভিযানৰ উমান পাই বিলত জঁপিয়াইছিল আব্দুল ৰশিদে আৰক্ষীয়ে ইতিমধ্যে পানীৰ পৰা উদ্ধাৰ কৰিছে আব্দুল ৰশিদৰ মৃতদেহটো কিন্তু বৰ্তমানো পলাতক আন চাৰিটা হাজতি আন চাৰি হাজতিৰ নাম হৈছে চাইফুদ্দিন লগতে জিয়াৰুল ইছলাম নূৰ ইছলাম বৰ্তমানো পলাতক হৈ আছে লগতে পলাতক হৈ আছে মফিদুল ইছলাম